সন্তানৰ হৈতে কেনে হ'ব লাগে পিতৃ-মাতৃৰ সম্পৰ্ক নমস্কাৰ অসমীয়া নৱবৰ্ষ তথা ৰঙালী বিহুৰ শুভেচ্ছা জনাই আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাতৃ ভাৰতীয় সমাজ জীৱনত আচাৰ্য চাণক্য এটা পৰিচিত নাম নিজৰ অসীম জ্ঞান ধ্যান ধাৰণাৰে আচাৰ্য চাণক্যই ভাৰতীয় জনসাধাৰণৰ মাজত বিশেষ স্থান দখল কৰি আহিছে ব্যক্তিৰ জীৱনৰ সৈতে সম্পৃক্ত প্ৰতিটো দিশৰ ওপৰতে চাণক্যই দি গৈছে প্ৰয়োজনীয় উপদেশ মানি চাণক্যৰ এই উপদেশসমূহ গ্ৰহণ কৰি তথা কাৰ্যত প্ৰয়োগ কৰি প্ৰজন্মৰ পিছত প্ৰজন্ম উপকৃত হৈ আহিছে সাধাৰণতে আমাৰ সমাজত পিতা পুত্ৰৰ সম্পৰ্ক কেনে হ'ব লাগে এই বিষয়ত যথেষ্ট চিন্তাৰ অৱকাশ আছে বহু সময়ত পুত্ৰক পিতৃয়ে এক শাসনৰ বান্ধোনত ৰাখি থোৱা দেখা যায় যদিও কেতিয়াবা আকৌ কোনো দায়িত্ববোধ পালন নকৰা দৃশ্যও প্ৰতীয়মান হয় পিতা পুত্ৰৰ সম্পৰ্ক কেনে হ'ব লাগে এই বিষয়ত যদি কোনো দ্বিধাবোধ আছে চাণক্যৰ বচনে সেই দ্বিধা আঁতৰাব পাৰে তেওঁ উল্লেখ কৰি গৈছে প্ৰকৃতাৰ্থত কেনে হ'ব লাগে পিতা পুত্ৰৰ সম্পৰ্ক চাণক্যৰ মতে পুত্ৰক 5 বছৰলৈকে লালন পালন কৰিব লাগে 10 বছৰলৈকে সম্পূৰ্ণ দৃষ্টি ৰাখিব লাগে আৰু 16 বছৰৰ পাছত তেওঁৰ সৈতে বন্ধুৰ দৰে ব্যৱহাৰ কৰিব লাগে এই নীতিৰ জৰিয়তে আচাৰ্য চাণক্যই এজন ব্যক্তিয়ে সময়ে সময়ে পুত্ৰৰ লগত কেনেধৰণে আচৰণ কৰিব লাগে তাকেই উল্লেখ কৰিছে যদি পুত্ৰৰ বয়স 5 বছৰ বা তাতকৈ কম হয় তেন্তে তেওঁ সম্পূৰ্ণ মৰম দিব লাগে আৰু কঠোৰ আচৰণ আৰু কথা বতৰা আঁতৰাই ৰাখিব লাগে এই সময়ত ব্যক্তিগৰাকীৰ আচৰণ অতি মধুৰ হ'ব লাগে ইয়াৰ পিছতে পুত্ৰক 10 বছৰৰ বাবে তাৰণ কৰিব লাগে ইয়াত তাৰণৰ অৰ্থ হৈছে যত্ন অৰ্থাৎ সকলো বস্তুতে পিতৃৰ চকু ৰাখিব লাগে মৰম আৰু মৰমৰ শাসনৰ মাজেৰে জীৱনৰ শিক্ষা দিব লাগে আনহাতে যেতিয়া পুত্ৰই 16 বছৰ বয়স লাভ কৰে তেতিয়া তেওঁক বন্ধুৰ দৰে ব্যৱহাৰ কৰা উচিত আৰু জীৱনৰ সকলো গুৰুত্বপূৰ্ণ কথা আলোচনা কৰা উচিত এনে কৰিলে পুত্ৰৰ উজ্জ্বল ভৱিষ্যতৰ সপোনসমূহ সোনকালেই পূৰণ হ'ব যিহেতু বৰ্তমান সময়ত পিতৃ-মাতৃসকলে নিজৰ সন্তানক উত্তম শিক্ষা প্ৰদানত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বহুতো পিতৃ-মাতৃয়ে আৰ্থিক শাৰীৰিক মানসিক সমস্যা ৰাজনৈতিক বিশৃংখলতা আৰু যুদ্ধৰ ফলত হোৱা অৰাজকতাৰ সৈতে সংঘৰ্ষ কৰিবলগীয়া হৈছে তেনে পৰিস্থিতিত এই সকলোবোৰ দিশতেই সৰুৰে পৰা পিতৃ-মাতৃয়ে নিজৰ সন্তানৰ সৈতে দায়বদ্ধ হোৱাটো অত্যন্ত প্ৰয়োজনীয় যদিহে আপুনি এনেসমূহ দিশ সন্তানৰ লক্ষ্য কৰে তেতিয়া অতি সোনকালে আপোনাৰ সন্তান এটা উজ্জ্বল নক্ষত্ৰ হৈ জিলিকি থাকিব